মই মাটিৰ মানুহ। মই মাটিৰ মানুহ। কেঁচা মাটি মোৰ ভোজৰ ঠিকনা। মাটিৰ মজিয়াখনেই মোৰ ৰাজ বিচনা। আন্ধাৰ ৰাতি মোৰ প্ৰাণৰ বাসনা। দৰিদ্ৰতা মোৰ বাস্তৱৰ প্ৰস্তাৱনা। মই মাটিৰ মানুহ। কেঁচা মাটিৰেই জীৱন গ্ৰহিম। কষ্টৰ চিয়াঁহীৰে সূৰ্যোদয়ৰ কাহিনী লিখিম। বিলাসিতাৰ সপোন মই নেদেখো। থকাখিনিৰেই হওক মোৰ পৰিচয়। অৱহেলা মোৰ বাবে নহয় দুখৰ কাৰণ। কেঁচা মাটিৰেই হয় মোৰ সুখৰ সমন্বয়। মাটিৰ মানুহ মাটিত থাকিম। কষ্টৰ চিয়াঁহীৰে দৰিদ্ৰতাৰ যুক্তাক্ষৰ ভাঙিম। পকেটত খুচুৰা পইচাৰ শব্দ। ফাইল কভাৰত এভাৰেষ্ট হোম ডিগ্ৰী নহলেও দুবেলা দুমুঠি শান্তিৰেই খাওঁ। দুখে হেঁচা মাৰি ধৰিলেও জীৱন জিন্দাবাদ ধ্বনি দিওঁ। ওঠৰ হাঁহি জিলিকাই নিজেই নিজক সান্তনা দিওঁ। মই মাটিৰ মানুহ। মাটিত থাকিম। কষ্টৰ চিয়াঁহীৰে এদিন যুক্তাক্ষৰ ইতিহাস ৰচিম। মধ্যবিত্ত চহৰত সপোন দেখা পাপ। উৎকোচৰ দৰবাৰত পৰি চাকৰিৰ আশাবাদ। সপোনবোৰ হৈ ৰল বুকুতেই সমাধি। অন্যায় অবিচাৰত আহি জীৱনটো ফাঁকি। মই মাটিৰ মানুহ মাটিত থাকিম। কষ্টৰ চিয়াঁহীৰে হতাশাৰ শৃংগ ভাঙিম। আমাৰ চহৰত এতিয়া 12 মাহ খৰাং। বসন্তৰ মুখ দেখা নাই। টেটু ফালি ভাষণ দিয়া চাহাবৰো এতিয়ালৈ ঘুমতি ভঙাই নাই। আমি মাটিৰ মানুহ মাটিত থাকিম। কষ্টৰ চিয়াঁহীৰে এদিন জনতাৰ কণ্ঠ লিখিম।